পূজা চাবলৈ আহি লতিঘটি হল নিয়ম নমনা এই সকল বাইক আৰোহীৰ। বাক্সাৰ বৰমা দশমী নিশা চলিল পৰিবহণ বিভাগৰ ব্যাপক অভিযান। হেলমেট পৰিধান নকৰা সকলে ভৰিলে জৰিমনা। নিশা ৰাজপথত একচন মুডত বাক্সাৰ পৰিবহণ বিষয়া স্তুতি পৰাশৰ। পৰিবহণ বিষয়া স্তুতি পৰাশৰৰ নেতৃত্বত বৰমা পাখামাৰা পথত চলিল পৰিবহণ বিভাগৰ এই অভিযান। বিষয়াগৰাকীয়ে নিজেই তদাৰক কৰিলে অভিযান। হেলমেট পৰিধান নকৰাকৈ পূজা চাবলৈ অহা এই সকল চালকক বিহিলে জৰিমনা। সকলোকে সজাগ আৰু সচেতন হ'বলৈ আহ্বান পৰিবহণ বিষয়া স্তুতি পৰাশৰৰ। মদ্যপান কৰি বাহন চলোৱা আৰু হেলমেট পৰিধান নকৰা সকলৰ প্ৰতি কঠোৰ হৈছে বাক্সাৰ পৰিবহণ বিভাগ। এইদৰে নিশা ৰাজপথত বাহন তালাচী অভিযানত ব্যস্ত হৈ থাকিল বাক্সা জিলা পৰিবহণ বিভাগ। যেহেতু দুৰ্গা পূজা চলি আছে, কেনেকুৱা ধৰণৰ পদক্ষেপ লোৱা হৈছে আপোনালোকৰ ফালৰ পৰা? আমাৰ ফালৰ পৰা দুৰ্গা পূজা বিশেষ আমাৰ এবাৰটো বিশেষ পথ সুৰক্ষা সপ্তাহ চলি আছে। আমি আগতে যেনেকৈ দুৰ্গা পূজাত বিশেষ পদক্ষেপ লোৱা হৈছিল, এইবাৰ আমি লৈছোঁ বিশেষকৈ ড্ৰাংক এণ্ড ড্ৰাইভিঙৰ ক্ষেত্ৰত আৰু হেলমেট পৰিধানৰ ক্ষেত্ৰত আমি বিশেষ পদক্ষেপ লৈ আছোঁ। আমাৰ টিম এতিয়া কাম কৰি আছে। আমি আশা কৰিছোঁ যে আমি যিমান পাৰে ইমান কষ্ট কৰি গৈছোঁ আৰু চবে যাতে এটা নিৰাপদভাৱে যাতে পূজা চবে উদযাপন কৰিব পাৰে, আমি তাকে কৰিবলৈ চেষ্টা কৰিছোঁ। ৰাইজক এৱাৰনেছ কৰা হৈছে যথেষ্ট? হয়, ৰাইজক এৱাৰনেছ কৰা হৈছে, আমাৰ মাইকত এৱাৰনেছ কৰা হৈছে, দিশটো তেনেকুৱা বিলোৱা হৈছে। যিমান পাৰোঁ আমাৰ ফালৰ পৰা আমি কৰি আছোঁ আৰু